ছাত্ৰ ছাত্ৰীসকল, মোৰ পূৰ্বৰ আলোচনাত মই শ্ৰৱণ দৰ্শন সঁজুলিৰ অৰ্থ সম্পৰ্কে আলোচনা কৰিছিলোঁ। আজিৰ আলোচনাত মই শ্ৰেণীকোঠাত শ্ৰৱণ দৰ্শন সঁজুলিৰ গুৰুত্ব আৰু প্ৰয়োজনীয়তা সম্পৰ্কে আলোচনা কৰিম। তোমালোকে সকলোৱে মনোযোগ দি শুনিবা। ছাত্ৰ ছাত্ৰীসকল, শ্ৰৱণ দৰ্শন সঁজুলি সম্পৰ্কে ইংৰাজীত তিনিশাৰী বাক্য আছে। এই তিনিশাৰী বাক্য হৈছে আই হিয়াৰ, আই ফৰগেট, মই শুনো, মই পাহৰোঁ, আই চি, আই ৰিমেম্বাৰ, মই দেখোঁ, মোৰ মনত থাকে, আই ডু, আই আণ্ডাৰষ্টুড, মই কৰোঁ, মই বুজি পাওঁ। এই তিনিশাৰী বাক্যই এয়াই প্ৰমাণ কৰে যে যিকোনো বস্তু চকুৰে দেখিলেহে ভালদৰে মনত থাকে। ইয়াৰ উপৰি বিভিন্ন গৱেষণাত প্ৰমাণ হৈছে যে আমি মুঠ যিমান পৰিমাণৰ জ্ঞান লাভ কৰোঁ, তাৰেই 83% আমি আমাৰ দৰ্শন ইন্দ্ৰিয়ৰ সহায়ত অৰ্থাৎ চকুৰে চাই লাভ কৰোঁ। মাত্ৰ 11%হে আমি আমাৰ শ্ৰৱণ ইন্দ্ৰিয় অৰ্থাৎ কাণেৰে শুনি লাভ কৰোঁ। গতিকে এই কথাবোৰে ইয়াই প্ৰমাণ কৰে যে শ্ৰৱণ দৰ্শন সঁজুলিৰ সহায়ত অৰ্জন কৰা শিক্ষা খুব সহজে আমাৰ মনত সংৰক্ষিত হয় আৰু দীৰ্ঘদিনৰ বাবে আমাৰ মনত সংৰক্ষিত হৈ থাকে। অৰ্থাৎ আমি ক'ব পাৰোঁ যে শ্ৰৱণ দৰ্শন সঁজুলিৰ ব্যৱহাৰে ছাত্ৰ ছাত্ৰীক পাঠ্যক্ৰমৰ বিষয়বস্তুবোৰ দীৰ্ঘদিনৰ বাবে মনত সংৰক্ষণ কৰাত সহায় কৰে। ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোৱে মোবাইল ফোন ব্যৱহাৰ কৰা, কিন্তু তোমালোকে জানানে তোমালোকৰ হাতত থকা এই মোবাইল ফোনটোত সাধাৰণ এটা ক্লিক কৰিয়েই তোমালোকে পাঠ্যক্ৰমৰ সকলো ধৰণৰ জ্ঞান বা বিষয়বস্তু বিচাৰি পাবা। তাৰে কিছুমান জ্ঞান বা বিষয়বস্তু তোমালোকে শিক্ষক বা অভিভাৱকৰ অবিহনেও মোবাইল ফোন বা লেপটপত চাই ইণ্টাৰনেটৰ সহায়ত অধ্যয়ন কৰিব পাৰিবা। এনেদৰে শ্ৰৱণ দৰ্শন সঁজুলিৰ সহায়ত অধ্যয়ন কৰাৰ ফলত ছাত্ৰ ছাত্ৰীৰ আত্ম অধ্যয়নৰ অভ্যাস গঢ়ি উঠে। গতিকে আমি ক'ব পাৰোঁ যে শ্ৰেণীকক্ষত শ্ৰৱণ দৰ্শন সঁজুলিৰ ব্যৱহাৰে ছাত্ৰ ছাত্ৰীৰ আত্ম অধ্যয়নৰ অভ্যাস গঢ়ি তোলাত সহায় কৰে। ছাত্ৰ ছাত্ৰীসকল, এটি ধুনীয়া আৰু আকৰ্ষণীয় শ্ৰেণীকোঠাত শিক্ষা লাভ কৰিবলৈ পালে আমি সকলোৱে ভাল পাওঁ, নহয় জানো? তোমালোকেও ভাল পোৱা? গতিকে ধুনীয়া আৰু আকৰ্ষণীয় শ্ৰেণীকোঠাই ছাত্ৰ ছাত্ৰীৰ মনোযোগ আকৰ্ষণ কৰাত সহায় কৰে। ছাত্ৰ ছাত্ৰীৰ মনোযোগৰ অবিহনে এজন শিক্ষকে কেতিয়াও ফলপ্ৰসূভাৱে শিক্ষাদান কৰিব নোৱাৰে। শ্ৰেণীকোঠাত শ্ৰৱণ দৰ্শন সঁজুলিৰ ব্যৱহাৰে শ্ৰেণীকোঠাবোৰ ছাত্ৰ ছাত্ৰীৰ বাবে ধুনীয়া আৰু আকৰ্ষণীয় কৰি তোলে আৰু অধিক সময়ৰ বাবে ছাত্ৰ ছাত্ৰীৰ মনোযোগ আকৰ্ষণ কৰাত সহায় কৰে। ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ পাঠ্যক্ৰমৰ সকলো বিষয়বস্তু সহজ নহ'বও পাৰে। কিছুমান বিষয় তোমালোকৰ বাবে প্ৰথম অৱস্থাত অলপ জটিল যেন লাগিব। গতিকে শিক্ষক এজনৰ বাবে জটিল বিষয় এটা সহজ কৰি তোলাত যথেষ্ট পৰিশ্ৰম হয় আৰু অধিক সময়ৰো প্ৰয়োজন হয়, আৰু তোমালোকৰো হয়তো বুজাত অলপ সময় লাগিব পাৰে। কিন্তু শ্ৰৱণ দৰ্শন সঁজুলিৰ ব্যৱহাৰ কৰি শিক্ষাদান কৰিলে অতি কম সময়তে আৰু অতি সহজতে শিক্ষকগৰাকীয়ে জটিল বিষয়বোৰো ছাত্ৰ ছাত্ৰীৰ বাবে সহজ কৰি তুলিব পাৰে। গতিকে আমি ক'ব পাৰোঁ যে শ্ৰৱণ দৰ্শন সঁজুলিৰ ব্যৱহাৰে শ্ৰেণীকোঠাত শিক্ষক আৰু শিক্ষাৰ্থী উভয়ৰে সময় আৰু শক্তিৰ অপচয় ৰোধ কৰাত সহায় কৰে। শ্ৰৱণ দৰ্শন সঁজুলিৰ ব্যৱহাৰে ছাত্ৰ ছাত্ৰীক পাঠ্যক্ৰমৰ বিষয়বস্তুবোৰ সহজে বোধগম্য হোৱাত সহায় কৰে। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে জানানে এজন শিক্ষকৰ শিক্ষাদানৰ প্ৰধান উদ্দেশ্য হৈছে পাঠ্যক্ৰমৰ বিষয়বস্তুবোৰ ছাত্ৰ ছাত্ৰীৰ বাবে সহজ কৰি তোলা। কিন্তু কেৱল বক্তৃতা পদ্ধতিৰ মাধ্যমত শিক্ষাদান কৰিলে ছাত্ৰ ছাত্ৰীৰ বাবে হয়তো পাঠ্যক্ৰমৰ বিষয়বস্তুবোৰ বুজি উঠাত অলপ সময় লাগিব পাৰে। সেয়ে শ্ৰৱণ দৰ্শন সঁজুলিৰ সহায়ত শিক্ষাদান কৰিলে পাঠ্যক্ৰমৰ বিষয়বস্তুবোৰ ছাত্ৰ ছাত্ৰীৰ বাবে সহজ হৈ পৰে আৰু অতি কম সময়তে ছাত্ৰ ছাত্ৰীসকলে জটিল বিষয়বোৰো আয়ত্ত কৰিব পাৰে। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে জানানে এজন শিক্ষকৰ শিক্ষাদান কাৰ্য তেতিয়াহে সফল হ'ব যেতিয়া ছাত্ৰ ছাত্ৰীসকল শিক্ষা গ্ৰহণৰ বাবে আগবাঢ়ি আহিব, অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলৰ মনত শিক্ষা গ্ৰহণ কাৰ্যটোৰ প্ৰতি অভিপ্ৰায়ৰ সৃষ্টি হ'ব। কিন্তু বৰ্তমান যুগৰ শ্ৰেণীকোঠাত প্ৰায়ে দেখা যায় যে অধিক সংখ্যক ছাত্ৰ ছাত্ৰীয়ে শিক্ষা গ্ৰহণৰ বাবে প্ৰস্তুত নহয় আৰু শ্ৰেণীত উপস্থিত থাকিলেও মনোযোগ নিদিয়ে। সেয়ে শ্ৰেণীকোঠাত শ্ৰৱণ দৰ্শন সঁজুলিৰ সহায়ত
পাঠ্যক্রমৰ বিষয়বস্তুবোৰ আকৰ্ষণীয়ভাৱে উপস্থাপন কৰিব পাৰিলে ছাত্ৰ-ছাত্ৰীসকল শিক্ষা গ্ৰহণৰ প্ৰতি প্ৰস্তুত হৈ উঠিব আৰু নিয়মিতভাৱে শ্ৰেণীত উপস্থিত থাকিব। গতিকে আমি ক'ব পাৰোঁ যে শ্ৰেণীকক্ষত শ্ৰৱণ দৰ্শন সঁজুলিৰ ব্যৱহাৰে শিক্ষাৰ্থীৰ মনত শিক্ষা গ্ৰহণৰ প্ৰতি অভিপ্ৰায়ৰ সৃষ্টি কৰে। শ্ৰৱণ দৰ্শন সঁজুলিৰ সহায়ত শ্ৰেণীকোঠাতেই ছাত্ৰ-ছাত্ৰীক বাস্তৱ অভিজ্ঞতা প্ৰদান কৰিব পাৰি। যেনে এজন শিক্ষকে আমেৰিকা মহাদেশৰ বিষয়ে বৰ্ণনা কৰিবলৈ লওঁতে শিক্ষকজনৰ পক্ষে ছাত্ৰ-ছাত্ৰীক আমেৰিকা ভ্ৰমণ কৰিবৰ বাবে লৈ যোৱাটো সম্ভৱ নহয় যদিও শিক্ষকজনে শ্ৰৱণ দৰ্শন সঁজুলিৰ সহায়ত আমেৰিকা মহাদেশৰ বিভিন্ন ভিডিঅ' প্ৰদৰ্শন কৰি ছাত্ৰ-ছাত্ৰীক শ্ৰেণীকোঠাতেই আমেৰিকা ভ্ৰমণৰ বাস্তৱ অভিজ্ঞতা প্ৰদান কৰিব পাৰে। ছাত্ৰ-ছাত্ৰীসকল, এজন শিক্ষকৰ কৰ্তব্য কেৱল শিক্ষাদান কাৰ্যতে সীমাবদ্ধ নহয়। শিক্ষাদান কৰাৰ লগতে শিক্ষকজনে শিক্ষা দান কৰিবলগীয়া বিষয়টোৰ প্ৰতি ছাত্ৰ-ছাত্ৰীৰ মনত আগ্ৰহৰ সৃষ্টি কৰা উচিত। উদাহৰণস্বৰূপে, এজন গণিত শিক্ষকে ছাত্ৰ-ছাত্ৰীক গণিতৰ সমস্যা সমাধান কৰিবলৈ শিকোৱাৰ লগতে গণিত বিষয়টোৰ প্ৰতি ছাত্ৰ-ছাত্ৰীৰ মনত আগ্ৰহৰ সৃষ্টি কৰা উচিত। গতিকে শ্ৰৱণ দৰ্শন সঁজুলিৰ ব্যৱহাৰ কৰি শিক্ষকজনে যদি পাঠ্যক্ৰমৰ বিষয়বস্তুবোৰ আকৰ্ষণীয়ভাৱে শ্ৰেণীকোঠাত উপস্থাপন কৰে, তেতিয়া ছাত্ৰ-ছাত্ৰীৰ মনত সেই বিষয়টোৰ প্ৰতি আগ্ৰহৰ সৃষ্টি হয়। গতিকে আমি ক'ব পাৰোঁ যে শ্ৰৱণ দৰ্শন সঁজুলিৰ ব্যৱহাৰে শিক্ষাৰ্থীৰ মনত পাঠ্যক্ৰমৰ বিভিন্ন বিষয়ৰ প্ৰতি আগ্ৰহৰ সৃষ্টি কৰে। কেৱল বক্তৃতা পদ্ধতিৰ মাধ্যমেৰে শিক্ষাদান কৰাৰ ফলত সেই শিক্ষা কেতিয়াবা ছাত্ৰ-ছাত্ৰীৰ বাবে আমনিদায়ক হৈ উঠে আৰু ইয়াৰ ফলত ছাত্ৰ-ছাত্ৰীসকল অমনোযোগী হয় আৰু শ্ৰেণীকোঠাৰ অনুশাসন ভংগ কৰে। কিন্তু শ্ৰৱণ দৰ্শন সঁজুলি প্ৰয়োগ কৰি শিক্ষাদান কৰিলে শ্ৰেণীকোঠাবোৰ ছাত্ৰ-ছাত্ৰীৰ বাবে আকৰ্ষণীয় হৈ উঠে। তাৰ উপৰি শ্ৰৱণ দৰ্শন সঁজুলিৰ প্ৰয়োগে পাঠ্যক্ৰমৰ বিষয়বস্তুবোৰ সহজ কৰি তোলাৰ ফলত ছাত্ৰ-ছাত্ৰীসকলে নিজে নিজে শ্ৰেণীকোঠাত মনোযোগ দিয়ে আৰু অনুশাসন ভংগ কৰাৰ পৰা বিৰত থাকে। গতিকে ছাত্ৰ-ছাত্ৰীসকল, আজিৰ এই আলোচনাৰ শেষত আমি ক'ব পাৰোঁ যে শিক্ষা গ্ৰহণ আৰু শিক্ষাদান প্ৰক্ৰিয়াক ফলপ্ৰসূ কৰি তোলাৰ ক্ষেত্ৰত শ্ৰৱণ দৰ্শন সঁজুলিৰ ভূমিকা অপৰিসীম। বৰ্তমানৰ এই বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ যুগত শ্ৰৱণ দৰ্শন সঁজুলিৰ প্ৰয়োগৰ অবিহনে শ্ৰেণীকোঠাবোৰ অসম্পূৰ্ণ হৈ থাকিব। ধন্যবাদ ছাত্ৰ-ছাত্ৰীসকল, সকলোৱে মনোযোগ দি শুনাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। আৰু তোমালোকে যদি মোৰ আগৰ ভিডিঅ'টো চাব বিচাৰা, তেনেহ'লে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে, তোমালোকে তাতে ক্লিক কৰি চাব পাৰিবা। ধন্যবাদ।